राज्यजुरी आज आरम्भ हल 18 बछरৰ পৰা 44 বছৰৰ ব্যক্তিক প্ৰতিষেধক প্ৰদান কাৰ্যসূচী প্ৰতিখন জিলাতে প্ৰশাসনে নিৰ্দিষ্ট কৰি দিয়া প্ৰতিষেধক প্ৰদান কেন্দ্ৰত পুৱাৰে পৰা শাৰী পাতিলে হ হ লোকে ৰাজ্যত আৰম্ভ হৈছে 18ৰ পৰা 44 বছৰ বয়সৰ ব্যক্তিৰ কোভিড ভেকচিন সেৱা বিভিন্ন জিলাত কোভিডৰ ভেকচিন লবলৈ কোভিড প্ৰটকল মানি ওলাই আহিছে যুৱক যুৱতীসকল আজিৰ পৰা সমগ্র জিলাখনতে 18ৰ পৰা 44 বছৰৰ বয়সৰ যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰিছে তেওঁলোকক যিসকলে পঞ্জীয়ন কৰিছে তেওঁলোকক ভেকচিন প্ৰদান কৰা হ'ব আৰু সকলোকে পঞ্জীয়ন কৰিবলৈ অনুৰোধ জনাইছে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা আৰু দেখিবলৈ পোৱা গৈছে নগাঁও প্ৰেছ ক্লাবৰ যিৰ পৰা এই কাৰ্যসূচী খুব আৰম্ভ কৰা হৈছে আনহাতে চৰকাৰীভাৱে ঠায়ে ঠায়ে সাজু কৰা হৈছে ভেকচিন চেণ্টাৰ এয়া হাতগাঁও বিদ্যালয়ৰ দৃশ্য দূরত্ব বটায় রাখি হাড়ি পাতি কোভিড ভ্যাকসিন ললে যুবক যুবতী আর 45 বছরের তলর মধ্যবয়সের ব্যক্তি সকলে যুবত আমি চিন্তিত হবলগা নাই কারণ ইয়ারে এফিকেসিস গুলো ভালে ডেটা রিপোর্ট যুব আছে ভালে আছে আর বহু সকলে চিন্তা করেছিল যে সাইড ইফেক্ট থাকে বা কিবা থাকে সেটা হাড়ও আপনার নেগলিজেবল বলে রিপোর্টতে আছে তো ময়ও আগ্রহ করবো যে সকলে উলাই আসে যাতে কোভিড ভ্যাকসিনেশন কমপ্লিট করা থাকে ধুবুরী জেলার মোট 7টা স্থানত জেলা প্রশাসনে প্রতিষেধক প্রদানের ব্যবস্থা করেছে এই ভ্যাকসিন লোবলৈকে পুয়ারে পড়া হাড়ি পাতি ভিড় করে বহু লোকে শোণিতপুর জেলার 11টা স্থান প্রতিষেধক প্রদানের বাবে জেলা প্রশাসন তথা স্বাস্থ্য বিভাগে বাছনি করেছে এতিয়া আমার সদ্যহতে এমাহৰ কাৰণে সরকারে এমাহৰ কাৰণে এতিয়া দিছে ভেকচিন কিন্তু এইটো চলি থাকিব প্রায় তিনিমাহ চারিমাহতো লাগি যাবগে গোটেখিনি কভার কৰিবলৈ আমাৰ 1,80,000 মান এটি গ্রুপৰ আছে মঙ্গলে আৰম্ভ হৈছে এই প্ৰতিষেধক প্ৰদানৰ কাম জিলাখনৰ 8টা কেন্দ্ৰত দিয়া হৈছে ভেকচিন ব্যুৰো ৰিপৰ্ট ক্রমাৎ ভয়াবহ হৈ আহিছে কোভিড পরিস্থিতি ইজনৰ পাছত সিজনৰ দেহলৈ সংক্রমিত হৈছে কোভিড 19 এইবাৰ চাহ বাগিচা অঞ্চলতো ভয়াবহভাৱে সংক্রমিত হৈছে কোভিড বোকাখাটৰ বৰসাপুৰি বাগিচাত 100 জনৰ ভিতৰত 22 জন লোকৰ দেহতে ধৰা পৰে কৰোনাৰ অৱস্থিতি বাগিচাখনক 14 দিনৰ বাবে কণ্টেইনমেণ্ট জোন ঘোষণা কৰিছে স্বাস্থ্য বিভাগে ৰাজ্যত বাঢ়ি আছে কোভিড 19ৰ সংক্ৰমণ বৃহস্পতিবাৰৰ দিনটোত ৰাজ্যত কৰোনা সংক্ৰমণ ধৰা পৰিছে 4,936 গৰাকী লোকৰ দেহত ইয়াৰে কামৰূপ মেট্ৰ'ত সংক্ৰমিত হোৱা লোকৰ সংখ্যা 1,353 গৰাকী বৃহস্পতিবাৰে ৰাজ্যখনত 46 গৰাকী কোভিড ৰোগীৰ মৃত্যু হয় ৰাজ্যত কৰোনা সংক্ৰমণৰ হাৰ 8.4% ৰাজ্যত কোভিড ৰোগী আৰোগ্যৰ হাৰ 87.5% এবাৰ চাহ বাগিচা অঞ্চলতো ভয়াৱহভাৱে সংক্ৰমিত হৈছে কোভিড 19 কোভিডৰ প্ৰথমটো লহৰত চাহ বাগিচা অঞ্চলৰ সংক্ৰমণৰ হাৰ আছিল অতি কম এবাৰ বোকাখাটৰ বৰসাপুৰি বাগিচাত কোভিড 19ৰ দ্ৰুত সংক্ৰমণ ঘটিছে বাগিচাখনৰ বৃহস্পতিবাৰে 100 জনৰ কোভিড 19 পৰীক্ষাত 22 জন লোকৰ দেহত ধৰা পৰে কোভিড 19ৰ অৱস্থিতি বাগিচাখনক ইতিমধ্যে 14 দিনৰ বাবে কণ্টেইনমেণ্ট জোন ঘোষণা কৰিছে স্বাস্থ্য বিভাগে বিগত 48 ঘণ্টাত বাগিচাখনত মুঠ 37 জনৰ শৰীৰত ধৰা পৰিছে কোভিড 19 শোণিতপুৰৰ ৰঙাপুৰা ডাকঘৰত এজন কৰ্মচাৰীৰ দেহত ধৰা পৰিল কোভিড পজিটিভ বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে কৰ্মচাৰীজন বিভাগটোৰ বাকী বিষয়া কৰ্মচাৰীসকলে কৰোনা পৰীক্ষা কৰিছে কৰ্মচাৰীজনৰ দেহত কোভিড পজিটিভ ধৰা পৰাৰ পিছতেই ৰঙাপুৰা ডাকঘৰ বন্ধ কৰি দিয়ে বিভাগীয় কৰ্তৃপক্ষই 3 দিন হল তেখেতৰ কৰোনা পজিটিভ ৰিপৰ্টটো অহা তেতিয়াৰ পৰা বৰ্তমান তেখেতক TMCত ৰখা বুলি আমি জানো এতিয়া ওপৰৰ পৰা যি আমাৰ ইনষ্ট্ৰাকচন আছে গতিকে আমাৰ গোটেইখিনি ষ্টাফক কোভিড পজিটিভ টেষ্টৰ কাৰণে ইনফৰমেশ্যন আহিছে
ইপিনে বৃহস্পতিবাৰে গহপুৰৰ কোভিড আক্ৰান্তৰ প্ৰথমগৰাকী ৰোগীৰ মৃত্যু ঘটে। তেজপুৰ মেডিকেল কলেজ হাস্পতালত বৃহস্পতিবাৰে মৃত্যু ঘটে বৰ্মজন সিলঠিয়াৰ এগৰাকী 50 বছৰীয়া মহিলাৰ। নিশা গহপুৰ নগৰস্থিত ৰাজহুৱা শ্মশানত প্ৰশাসনৰ আৰু পৰিয়ালৰ লোকে সম্পন্ন কৰে শেষকৃত্য। ব্যুৰো ৰিপৰ্ট নিউজ 7 অসম নৰ্থ ইষ্ট।